কল্পনা কৰক এটা দৃশ্য, আৰবৰ এখন স্কুলৰ কাহিনী। বিদ্যালয়ত ক্লাছ চলি আছে, সন্মুখত বুৰ্খা পৰিহিত একাংশ ছাত্ৰী, ছাৰে শিকাই আছে অসমীয়া ভাষা। শুনি নিশ্চয় আপুনি আচৰিত হৈছে, এয়া বাৰু সম্ভৱ নে? আৰবত বাৰু অসমীয়া ভাষা শিকায় নে? আচৰিত নহ'ব, সদনৰ মজিয়াত এই প্ৰশ্ন উত্থাপন কৰিলে স্বয়ং শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশ্নটো মন দি শুনক। এতিয়া মোৰ চিম্পল প্ৰশ্ন, আৰবত অসমীয়া ভাষা পঢ়ায় নে নাই? এইটো ইট হেজ টু বি কুইক প্ৰক্ৰ না। যদি আৰবত যদি অসমীয়া শিকায়, আমি অসমত আৰবিক আনিব লাগে, আৰু যদি আৰবত অসমীয়া নিশিকায়। প্ৰত্যুত্তৰ দিবলৈ থিয় হ'ল ৰকিবুল হুছেইন। উত্থাপন কৰিলে পইণ্ট অফ অৰ্ডাৰ লগে লগে সদনৰ মজিয়াত হাঁহিৰ জোৱাৰ। সেইখিনি সময়তে বিধায়কসকলৰ মাজৰ পৰা এজনে চিঞৰিলে। কি চিঞৰিলে আপুনিয়েই শুনক। লগে লগে আন এজন বিধায়কৰ উত্তৰ, অসমত আৰবী শিকাটো একো ভুল নহয়। তাৎপৰ্যপূৰ্ণ কথা সদন চলি থকা অৱস্থাতেই ৰকিবুল হুছেইন আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত বাকযুদ্ধৰ সৃষ্টি হয়। সদনত হঠাৎ হিমন্ত বিশ্ব শৰ্মাৰ ৰকিবুল হুছেইনক প্ৰশংসা। ৰকিবুল বৰ ধৈৰ্যশীল ব্যক্তি। শুনক, আপোনালোকে আমাৰ কংগ্ৰেছৰ, মই বিশেষকৈ দুই চাৰিজন বিধায়কক দেখি আছো যে ধৈৰ্যটো অসীম হ'ব লাগে। ৰকিবুল হুছেইন ডাঙৰীয়াই বহি আছে, ইমান ধৈৰ্য, কোনোতো ৰিয়েক্ট নকৰে। লগে লগে থিয় হ'ল ৰকিবুল হুছেইন। হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য কোনো ক্ষেত্ৰত মানি নল'লে ৰকিবুলে। দৰকাৰ হলে ৰকি বহি নাথাকে, থিয় হৈ থাকিব সদনৰ মজিয়াত। চিঞৰি চিঞৰি ক'লে ৰকিবুল হুছেইনে, এক মিনিট, মই এইবিলাক নাথাকে, এইবিলাক কথা নাথাকে। শিক্ষা সংক্ৰান্তীয় আলোচনা চলি থকা অৱস্থাত কংগ্ৰেছ বিধায়ক আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত শুকুৰবাৰে ঘনে ঘনে বাকযুদ্ধ সংঘটিত হোৱা দেখা গৈছিল। ব্যুৰো ৰিপোর্ট, DY365।